নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ প্ৰথমটো খবৰ হৈছে জুনমণি ৰাভাৰ মৃত্যুৰ তদন্তক লৈ ডাঙৰ খবৰ পোহৰলৈ আহিব এছআই জুনমণিৰ মৃত্যুৰ ৰহস্য এসপ্তাহৰ ভিতৰত আৰম্ভ হ'ব সিবিআই তদন্ত সোমবাৰে সিবিআইৰ সঞ্চালকক সাক্ষাৎ কৰিব ডিজিপিয়ে 15 মেৰ নিশা দুৰ্ঘটনাত মৃত্যু হৈছিল জুনমণিৰ প্ৰাৰম্ভিকভাৱে তদন্তৰ দায়িত্ব দিয়া হৈছিল সিআইডিৰ তদন্তৰ অগ্ৰগতি এতিয়াও স্পষ্ট নহয় জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত ৰাজহুৱা কৰাৰ দাবীত সাব্যস্ত হৈছিল তীব্ৰ প্ৰতিবাদ জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত ৰাজহুৱা কৰাৰ দাবীত সাব্যস্ত হৈছিল তীব্ৰ প্ৰতিবাদৰ উচ্চ ন্যায়ালয়ৰ কাষ চাপিছিল ৰাভা জনগোষ্ঠীয় সংগঠন জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ গুৰুত্বপূৰ্ণ মন্তব্য দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰটো হৈছে প্ৰধানমন্ত্ৰী মোদীক ক্ৰোধাৰ সমালোচনা অৰবিন্দ কেজৰিৱালৰ দিল্লীৰ ৰামলীলা খেলপথাৰত আম আদমি পাৰ্টিৰ বৃহৎ জনসভাত প্ৰধানমন্ত্ৰীক তীব্ৰ কটাক্ষ দিল্লীৰ মুখ্যমন্ত্ৰীৰ মূল্যবৃদ্ধিক লৈও প্ৰধানমন্ত্ৰী মোদীক তীব্ৰ সমালোচনা দেশৰ প্ৰধানমন্ত্ৰীয়ে উচ্চতম ন্যায়ালয়ক নামানে প্ৰধানমন্ত্ৰীয়ে ভাৰতৰ সংবিধান সলনি কৰি দিছে এতিয়াৰে পৰা জনতা সৰ্বোচ্চ নহয় প্ৰধানমন্ত্ৰীহে সৰ্বোচ্চ এই বুলি তেওঁ মন্তব্য কৰিছে প্ৰধানমন্ত্ৰীয়ে কয় দিল্লীৰ জনসাধাৰণৰ ভোটৰ কোনো মূল্য নাই দিল্লীৰ জনতাক প্ৰধানমন্ত্ৰীয়ে অপমান কৰিছে দিল্লীৰ জনতাৰ ভোটক প্ৰধানমন্ত্ৰীয়ে কৰা অপমান কেতিয়াও সহ্য নকৰো এই বুলি মন্তব্য কৰিছে এতিয়া অৰবিন্দ কেজৰিৱালে 140 কোটি জনসাধাৰণে আমাৰ দেশক বচাব লাগিব কেন্দ্ৰীয় চৰকাৰৰ একনায়কত্ববাদৰ বিৰুদ্ধে থিয় দিছে এতিয়া জনসাধাৰণে সকলোফালে কেৱল নিবনুৱা সমস্যাৰে ভৰি আছে চাৰিওফালে কেৱল দুৰ্নীতিৰে ভৰি আছে প্ৰধানমন্ত্ৰীয়ে নাজানে দুৰ্নীতি ভ্ৰষ্টাচাৰ কেনেকৈ দূৰ কৰিব লাগে মোদীৰ 21 বছৰ আৰু মোৰ 8 বছৰ তুলনা কৰক কোনে বেছি কাম কৰিছে দেশত হোৱা ভাল কাম ৰাখিবলৈ চেষ্টা কৰে প্ৰধানমন্ত্ৰীয়ে এই বুলি মন্তব্য কৰিছে অৰবিন্দ কেজৰিৱালে ৰাইজে প্ৰশ্ন কৰিছে কেজৰিৱালে বহু চিকিৎসালয় আৰু স্কুল সাজিলে মোদীয়ে কি কাম কৰিলে তেওঁ কেৱল কথা ক'ব জানে কাম একো কৰিব নাজানে প্ৰধানমন্ত্ৰীৰ ওচৰত কোনো উত্তৰ নাই বুলি মন্তব্য কৰিছে অৰবিন্দ কেজৰিৱালে প্ৰধানমন্ত্ৰী মোদীক ক্ৰোধৰ সমালোচনা এইবাৰ অৰবিন্দ কেজৰিৱালৰ বদৰুদ্দিন আজমলক ফোন কলে সকিয়নি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মই আপোনাৰ মাটি লৈ ললো আপুনি এটা কথাও মাত নামাতিব আপুনি দখল কৰা মাটি আমি লৈ লম বিজেপি চৰকাৰৰ দিনত আজমলৰ দখলীকৃত মাটিত উচ্ছেদ চলিবই বিজেপি চৰকাৰৰ দিনত আজমলৰ মাটিৰ উচ্ছেদ নচলিব নেকি প্ৰথমতে সেইকেইটাকে পিটি লম বুলি স্পষ্ট সকিয়নি দিলে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হিমন্ত বিশ্বৰ শাসনত ওচৰে পাজৰেও দেখা নাই বদৰুদ্দিন আজমলৰ দখলীকৃত মাটি সন্দৰ্ভত সাংবাদিকে প্ৰশ্ন কৰিছিল ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত তেওঁ ক'লে যে ফোনযোগে সকিয়নি দিয়াৰ কথা মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰিলে এমুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে মুখ্যমন্ত্ৰীৰ ধমকৰ পাছতেই তৎপৰ ধুবুৰী জিলা প্ৰশাসন সামাজিক মাধ্যমত সতৰ্কবাণী দিয়াৰ লগতে মুকলি কৰিলে বিশেষ হেল্পলাইন নম্বৰ বেৰিকেডবিহীন গাঁত পথৰ নিৰ্মাণৰ সামগ্ৰী পেলাই ৰাখিলে জনাব পাৰিব আপোনালোকে এই নম্বৰটো হৈছে 0366223149 নাইবা 8134913269 নম্বৰত দিব পাৰিব আপোনালোকে অভিযোগ মুখ্যমন্ত্ৰীৰ ধমকৰ পাছতে এইবাৰ তৎপৰ হৈছে ধুবুৰী জিলা প্ৰশাসন সামাজিক মাধ্যমত সতৰ্কবাণী দিয়াৰ লগতে বিশেষ কেইটামান হেল্পলাইন নম্বৰ মুকলি কৰিছে ৰাজ্যত হ'ব পাৰে ভয়ংকৰ পৰিস্থিতি অনাগত 5 দিনলৈ হাই এলাৰ্ট জাৰি কৰা হৈছে ৰাজ্যত প্ৰতিখন জিলাৰ উপায়ুক্তক সতৰ্কবাণী ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যিকোনো প্ৰত্যাহ্বানৰ বাবে সাজু ল'বলৈ আহ্বান
মুখলধাৰ বৰষুণৰ আগজাননীলৈ চিন্তিত এতিয়া ৰাজ্য চৰকাৰ ৰাজ্যত বৰষুণৰ ফলত বানৰ আশংকা দুৰ্যোগ ব্যৱস্থাপনা বিভাগক সতৰ্ক থাকিবলৈ আহ্বান মুখ্যমন্ত্ৰীৰ বানপানীৰ বাবে উপযুক্ত খাদ্য সামগ্ৰী মজুত ৰাখিবলৈ আহ্বান ডিমা হাছাওলৈ NDRFৰ দল প্ৰেৰণৰ নিৰ্দেশ বানপানীৰ বাবে উপযুক্ত খাদ্য সামগ্ৰী মজুত ৰাখিবলৈ তেওঁ আহ্বান জনাইছে এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে পুনৰ কান্দোনত ভাগি পৰিল জোনমণি ৰাভাৰ মাতৃ জোনমণিক মই এতিয়া ঘূৰাই নাপাওঁ কিন্তু দুখীয়ে যাতে শাস্তি পাওক সেইটোৱেই মই বিচাৰোঁ পুনৰ কান্দোনত ভাগি পৰিল এতিয়া জোনমণি ৰাভাৰ মাতৃ ঘটনা CBI তদন্ত কৰি দোষীক শাস্তি প্ৰদানৰ দাবী জোনমণিৰ মাতৃৰ কাইলৈ দিল্লীলৈ যাব আৰক্ষী সঞ্চালক প্ৰধান GP সিং জোনমণিৰ গোচৰ সন্দৰ্ভত CBIৰ সৈতে আলোচনাত বহিব আৰক্ষী সঞ্চালক প্ৰধান ৰাজ্যৰ বিভিন্ন প্ৰান্তত বানৰ তাণ্ডৱ কৃত্ৰিম বানত জলমগ্ন নলবাৰী লখিমপুৰৰ বিস্তীৰ্ণ অঞ্চল নলবাৰীৰ কেইবাটাও গুৰুত্বপূৰ্ণ পথত একাঠো পানী নলা নিষ্কাশনত ব্যস্ত হৈ পৰিছে নলবাৰী পৌৰসভা নলা নিৰ্মাণৰ কাম চলি থাকোঁতে ভিন্ন প্ৰান্তত বান ভয়াৱহ বানৰ কবলত পৰিছে এতিয়া লখিমপুৰৰ নাৰায়ণপুৰ হঠাৎ হোৱা বানৰ বাবে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ৰাইজৰ মাজত বাৰণী পানীয়ে উটুৱাই নিলে বালিৰে নিৰ্মাণ কৰা কৃষি বান্ধ এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে ৰেলৱে ট্ৰেকত মূৰ থৈ শুই পৰিল এজন লোক সেই সময়তে এগৰাকী মহিলা কনষ্টেবলে ৰক্ষা কৰিলে জীৱন RPFে শ্বেয়াৰ কৰিলে ভিডিঅ' পশ্চিমবংগৰ পূব মেদিনীপুৰ ৰেল ষ্টেচনত এটা ডাঙৰ দুৰ্ঘটনা সংঘটিত হৈছে ইয়াত এজন ব্যক্তিৰ ৰেলখন অহাৰ কেইছেকেণ্ড আগতে চৰম সিদ্ধান্ত লোৱাৰ উদ্দেশ্যেৰে ট্ৰেকত নামি পৰিছিল তেওঁ ট্ৰেকত মূৰটো ৰাখিছিল কিন্তু ৰেল ষ্টেচনত উপস্থিত এগৰাকী RPF মহিলা কনষ্টেবলৰ সাহসী কৰ্মৰ দ্বাৰা মানুহজনৰ প্ৰাণৰ ৰক্ষা কৰে মোৰ পত্নীক 120 জন লোকে অৰ্ধনগ্ন কৰি প্ৰহাৰ কৰে হেয়া জোৱানৰ ভয়ংকৰ অভিযোগ আৰক্ষীয়ে দিলে এই প্ৰত্যুত্তৰ জম্মু কাশ্মীৰত নিযুক্ত এজন সেনা জোৱান প্ৰভাকৰণে অভিযোগ কৰিছে যে তামিলনাডুৰ তিৰুভান্নামালাই জিলাত দোকান চলাই থকা তেওঁৰ পত্নীক 120 জন লোকে অৰ্ধ উলংঘ কৰি নিৰ্মমভাৱে প্ৰহাৰ কৰিছিল অৱশ্য আৰক্ষীয়ে কয় যে ঘটনাটো অতিৰঞ্জিত কৰা লখিমপুৰত নেৰানেপেৰা বৰষুণ বানতে পৰিল নাৰায়ণপুৰৰ বিস্তীৰ্ণ এলেকা মুখলধাৰ বৰষুণৰ ফলত বানৰ সৃষ্টি হৈ নাৰায়ণপুৰ ৰাজহ চক্ৰৰ অন্তৰ্গত বহু গাঁৱতে সৃষ্টি হৈছে এতিয়া বানপানীৰ হঠাৎ হোৱা বানৰ বাবে সম্প্ৰতি নাজল নাথল অৱস্থাৰ সৃষ্টি হৈছে এতিয়া ৰাইজৰ মাজত উৎকট গৰমে দহিছে সমগ্ৰ ৰাজ্যবাসীক তাৰ মাজতে বিগত 2-3 দিনৰ পৰা ঠাইভেদে বৰষুণ দিয়া দেখা গৈছে কোনো ঠাইত মুখলধাৰে বৰষুণ হোৱাৰ ফলত বানৰ সৃষ্টি হৈছে গুৱাহাটী মহানগৰীতো বৰষুণৰ ফলত কৃত্ৰিম বানৰ সৃষ্টি হোৱাৰ দৰে ৰাজ্যৰ বহু স্থান উপচি পৰিছে বাৰণী পানীৰে শনিবাৰে নিশাৰে পৰা উজনি অসমৰ ভিন্ন স্থানত আহিছে নেৰানেপেৰা বৰষুণ